নমস্কাৰ বন্ধুসকল, ৰুৰেল আছাম এণ্ড এগ্ৰিকালচাৰ চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ। 45 দিনৰ পিছত মোৰ কোমোৰা খেতিডৰা কোমোৰা ধৰিবলৈ আৰম্ভ কৰিলে। দেখিছে আপোনালোকে এইবোৰ কলিবোৰ। এই ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক দেখুৱাম কি সাৰ ব্যৱহাৰ কৰি কি পোকৰ দৰৱ মাৰিছিলোঁ আৰু কেনেধৰণে পৰিচৰ্যা কৰি মোৰ কোমোৰা খেতিখিনি কৰিছিলোঁ তাৰ সবিশেষ জনাম। ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰিব। দেখিছে আজি পুলিকেইটাৰ বয়স 21 দিন। 18 মে তাৰিখে ৰুইছিলোঁ। আজি মই কোমোৰা পুলিখিনি সাৰ ব্যৱহাৰ কৰিম। এইখিনি হৈছে DAP। আৰু পটাছ লৈছোঁ। আৰু লগতে ল'ম খলিহৈ। মই পুলিখিনি চাৰিওকাষে গোলকৈ খান্দি লৈছোঁ। দেখিছে আপোনালোকে, প্ৰায় 6 ইঞ্চি মানৰ দূৰত খান্দি লৈছোঁ। ইয়াত মই ব্যৱহাৰ কৰিম সাৰ DAP আৰু পটাছ, লগতে খলিহৈখিনি মই গুড়ি কৰি লোৱা নাই, ডাইৰেক্ট গোটাকৈ দি দিছোঁ। পিছত পানী জেক পালে গলি যাব, একো অসুবিধা নহয়। এনেদৰে মই গোটেই কেইজোপা গছত সাৰ ব্যৱহাৰ কৰিম। তাৰপিছত ওপৰত উঠাই থোৱা মাটিখিনিৰে সাৰখিনি ঢাকি দিম। কোমোৰাখিনি বয়স আজি 36 দিন। ফুল আহিছে, দেখিছে। কলি মাৰিছে। এটা আছে এইটো। আজি মই স্প্ৰে কৰিম ভিটামিন।
ভিটামিন মই এইটো ব্যৱহাৰ কৰোঁ, অল ইন গ'ল্ড চুপাৰ। অল ইন গ'ল্ড চুপাৰটো মই প্ৰতি লিটাৰ পানীত 2.5 ml ব্যৱহাৰ কৰোঁ। কোমোৰা পুলিখিনি মই যেতিয়া ৰুইছিলোঁ তাৰ এটা ভিডিঅ' দিছিলোঁ, আৰু সেই ভিডিঅ'ত মই জনাইছিলোঁ পোকৰ ঔষধ কেনেদৰে ব্যৱহাৰ কৰিব লাগে আৰু ফাংগিচাইড। পোকৰ ঔষধ 7 দিন অন্তৰালত ব্যৱহাৰ কৰিবলৈ লাগে, তেনেদৰে ফাংগিচাইডো ব্যৱহাৰ কৰিব লাগে। এতিয়া যিহেতু বৰষুণৰ বতৰ, বৰষুণ মাজে মাজে আহি থাকে, ফাংগিচাইড ব্যৱহাৰ কৰিবই লাগিব, আৰু পোকৰ ঔষধটো ব্যৱহাৰ কৰিব লাগিব। ফাংগিচাইড হিচাপে মই চাফ আৰু ৰিডমিল গ'ল্ড ব্যৱহাৰ কৰিছিলোঁ, আৰু পোকৰ ঔষধ একতাৰা আৰু নিম অইল, লগতে থিম ব্যৱহাৰ কৰিছিলোঁ। মোৰ চব্জি খেতিবোৰত মই এটা তৰল সাৰ ব্যৱহাৰ কৰোঁ। খলিহৈ আৰু কেঁচা গোবৰ মিশ্ৰণ কৰি সাৰটো প্ৰস্তুত কৰোঁ। গোবৰ লওঁ 2 কেজি, 1 কেজি খলিহৈ 4 লিটাৰ পানীত ভিজাই ৰাখোঁ 7 দিন। তাৰপিছত 10 লিটাৰমান পানীত ইয়াৰ তৰল লিকুইডটো 1 লিটাৰ ব্যৱহাৰ কৰোঁ। 2টা মিশ্ৰণ কৰি গছবোৰত ব্যৱহাৰ কৰোঁ। 7 দিন পিছত দেখিছে খলিহৈ আৰু গোবৰৰ মিশ্ৰণ কৰি বনোৱা লিকুইডটো। ইয়াৰ 1 লিটাৰ লৈ 10 লিটাৰ পানীত মিশ্ৰণ কৰি গছবোৰত ব্যৱহাৰ কৰিম। ধন্যবাদ বন্ধুসকল, ভিডিঅ'টো চাই ভাল পালে শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু কাষত থকা বেল আইকনটো বজাই দিব।